হাই গাইজ, আপোনালোকক এডুকেশ্যন ফৰ আসাম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। ৰেলৱে এছিষ্টেণ্ট লোক পাইলটৰ প্ৰথম দিন অৰ্থাৎ 9 আগষ্টত অহা কিছুমান প্ৰশ্ন উত্তৰৰ আলোচনাৰ এটা ছেশ্যন আপোনালোকলৈ মই আজি আগবঢ়াম। আৰু ইয়াতে যিমানখিনি প্ৰশ্ন মই ইতিমধ্যে সংগ্ৰহ কৰিছোঁ বিভিন্ন ইউটিউব চেনেলৰ পৰা, সেই সকলোবোৰ আপোনালোকক অসমীয়াত যিমানখিনি পাৰি দিবলৈ চেষ্টা কৰিম। তো আহক আমি ছেশ্যনটো আৰম্ভ কৰোঁ। তো প্ৰথমতে কওঁ যে ৰিজনিং, মেথছ আৰু জেনেৰেল ছায়েন্স আৰু কাৰেণ্ট এফেয়াৰৰ প্ৰশ্ন উত্তৰ অহাৰ কথা আছিলে। ৰিজনিঙৰ প্ৰায় 25টা, মেথছৰ 20টা, জেনেৰেল ছায়েন্সৰ 20টা আৰু কাৰেণ্ট এফেয়াৰৰ 10টা। তাৰোপৰি ইয়াৰ মাজতে জেনেৰেল ষ্টাডিজৰ প্ৰশ্ন এটা দুটা আহিছে আৰু ৰিজনিঙৰ প্ৰায় 22টা প্ৰশ্ন আহিছিলে এটা শ্বিফ্টত। মেথছৰ 16-17টামান আহিছে আৰু ছায়েন্সৰ কিছু টাফ প্ৰশ্নই আহিছে বুলি ক'ব পাৰি। আৰু কাৰেণ্ট এফেয়াৰৰ পৰাও 7-8টাকৈ প্ৰশ্ন আহিছে। তাৰোপৰি 2-3টা যিবোৰ জেনেৰেল ষ্টাডিজ বুলি ক'ব পাৰোঁ আমি, বিভিন্ন ধৰণৰ প্ৰশ্ন আহিছে। আমি এফালৰ পৰা প্ৰশ্নবোৰ চাম। মেইনলি এই ছেশ্যনটোত জি এছ আৰু কাৰেণ্ট এফেয়াৰৰ প্ৰশ্ন উত্তৰকেইটা আলোচনা কৰিম। ইয়াৰ পাছত মই মেথছৰখিনি আপোনালোকলৈ আগবঢ়াম বাৰু। তো প্ৰথমতে এটা ৰিজনিঙৰ প্ৰশ্ন পাইছিলোঁ মই, 18 মাৰ্চ 1900 দিনটো কি বাৰ হ'ব। তো এনেকুৱা ধৰণৰ সমাধানৰ বাবে আপোনালোকে এটা দুটা ভিডিঅ' চাব লাগিব, পাৰিলে বেলেগ চেনেলতে চাই ল'ব আৰু নহ'লে মই দুদিনমান পিছত আগবঢ়াম বাৰু। এতিয়া এনেকুৱা ধৰণৰ উলিয়াবলৈ আমি কি কৰোঁ, প্ৰথমতে 18 তাৰিখটো আমি লিখি ল'ম, তাৰপাছত মাৰ্চ মাহটো কেই নম্বৰত পৰে, 3 নম্বৰত পৰে। আৰু এইটো চাওক, 1900 চনটো কি, এটা লিপ ইয়াৰ চন, আৰু ইয়াৰ লাষ্টৰ অংক দুটা কি আছে, 00, সেইকাৰণে আমি 00 বহাওঁ আৰু লিপ ইয়াৰ হ'লে আমি 0 বহাওঁ। লিপ ইয়াৰৰ ঠাইত 1-2 বছৰ, 4 বছৰলৈকে থাকে, 4 বছৰটো নবহাই 1-3লৈকে বহাব পাৰি। তাৰপাছত এইখিনিক আমি 7 ডিভাইড কৰিম, 18 × 3 = 21 হয়, 21ক যেতিয়া 7 ভাগ কৰিম তেতিয়া সম্পূৰ্ণৰূপে বিভাজিত হ'ব। অৰ্থাৎ 3 বাৰ যাব, 3টো লিখিব নালাগে, অৰ্থাৎ 0 হয়। যদি ভাগফল ৰয় তেনেহ'লে সেইটো 1 যোগফল হয়, যদি সম্পূৰ্ণৰূপে ভাগ যায় তেনেহ'লে আমি সেইটো ছানডে লিখোঁ। তো এইটোৰ এনচাৰটো হৈছে ছানডে। 2 নম্বৰটো কাৰেণ্ট এফেয়াৰ প্ৰশ্ন, মালয়েছিয়াৰ ৰাজধানী কি, মালয়েছিয়াৰ ৰাজধানী হৈছে কুৱালালুম্পুৰ। আৰু এইটো কাৰণতে দিছে এই প্ৰশ্নটো, কিছুদিন আগতে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মালয়েছিয়াকে আদি কৰি 3খন ৰাষ্ট্ৰলৈ গৈছিলে, তাৰে ওপৰত ভিত্তি কৰি এই প্ৰশ্নটো আহিছে। তাৰপাছতো ভিটামিনৰ ওপৰত ভিত্তি কৰি এনেকুৱা ধৰণৰ ছেশ্যন মোৰ আছে, আপোনালোকে এম চি কিউ ছেশ্যনত চালে পাই যাব, ছায়েন্সৰ ওপৰত ৰাসায়নিক নামৰ ওপৰত ভিত্তি কৰি। আৰু ভিটামিন ইৰ ৰাসায়নিক নাম হৈছে টকোফেৰল। শক্তিৰ একক, শক্তিৰ একক হৈছে ৱাট। সকলোতকৈ ডাঙৰ সংঘ, সংঘ মানে আকৌ ৰাষ্ট্ৰসংঘ বা কিবা তেনেকুৱা ধৰণৰ সংঘৰ কথা কোৱা নাই, যিটো আমাৰ জীৱ জগতৰ বা আমাৰ পৃথিৱীৰ জীৱসকলৰ সংঘ, যিটো তেনেকুৱা ধৰণৰ এটা সংঘৰ কথা কৈছে, যিটোক ফিলাম বুলি কোৱা হয় ইংৰাজীত, PHYLUM। এই ফিলামৰ ক্ষেত্ৰত আটাইতকৈ ডাঙৰ সংঘটো কি, সেইটো হৈছে এন্থ্ৰোপ'ডা। এক্সাম ৱেৰিয়ৰ কিতাপখন কোনে লিখিছিলে, এইটো মই কাৰেণ্ট এফেয়াৰ ছেশ্যন এটাত কৈছিলোঁ যে এই প্ৰশ্নটো আহিবই আহিব। তো এইটো নিশ্চয় জানে আপোনালোকে, নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই কিতাপখন লিখিছে। ইয়াৰ পিছৰটো, এইটো খেলৰ ওপৰত ভিত্তি কৰি আহিছে, অষ্ট্ৰেলিয়ান অ'পেন 2018ত কোন বিজয়ী হৈছে। তো এইটো নিশ্চয় জানে আপোনালোকে, ৰজাৰ ফেডাৰাৰ নামৰ ব্যক্তিজন বিজয়ী হৈছে, তেওঁ 2017তো এই অষ্ট্ৰেলিয়ান অ'পেনটো জিকিছিলে। ভ্ৰষ্টাচাৰ ইণ্ডেক্স লিষ্টত ভাৰতবৰ্ষৰ স্থান কি, ভ্ৰষ্টাচাৰৰ ক্ষেত্ৰত আমাৰ ভাৰতবৰ্ষৰ স্থান হৈছে 81 নম্বৰ। সুখানুভৱৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ স্থান কি, সুখানুভৱ বা হেপিনেছ ইণ্ডেক্সৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ স্থান হৈছে 133 বা 133 নম্বৰ। 156খন দেশৰ ভিতৰত আমাৰ ভাৰতবৰ্ষ 133 নম্বৰত আছে, এইটো আমাৰ কাৰণে দুখজনক কথা একচুৱেলি। ইয়াৰ পিছৰ 10 নম্বৰ প্ৰশ্নটো, বৰ্তমান বৃহস্পতি গ্ৰহৰ উপগ্ৰহৰ সংখ্যা কিমান। বৰ্তমান সংখ্যাটো অকণমান বেছি হৈছে, ইয়াৰ আগতে আছিল 67, কিন্তু কিছুদিন আগতে 12টা নতুন উপগ্ৰহ এই আৱিষ্কাৰ হৈছে আৰু সেইকাৰণে এইকেইটা যোগ দি বৰ্তমান 79টা উপগ্ৰহ হৈছে। তো ইয়াৰ উপৰি অন্য শনিৰ উপগ্ৰহ বা আমাৰ সৌৰজগতৰ কোনটো কোনটো গ্ৰহৰ কোনো উপগ্ৰহ নাই, এইকেইটা আপোনালোকে জনাটো প্ৰয়োজন। তো সেইবোৰ পাৰিলে চাই ল'ব, আৰু যদি ৰেগুলাৰ আপোনালোকে মোৰ ছেশ্যনবোৰ চাই আছে তাতে এইবোৰ পাই যাব। প্ৰটিনৰ পাচন কোড হয়, তো প্ৰটিনৰ পাচন কোড হয়, ইয়াৰ অপশ্যন একচুৱেলি মই য'ত য'ত চাইছিলোঁ তাতে অপশ্যন বিশেষ দিয়া নাই। মেইনলি কি হয়, আমাৰ ষ্টমাকত, ডুৱোডেনামত আৰু ইলিয়ামত প্ৰটিনৰ পাচন হয়, 3 ঠাইতে হয় বুলি ক'ব পাৰি। আৰু প্ৰটিনৰ যিটো হজমীৰ কাৰণে যি দুটা এনজাইম লাগে, অৰ্থাৎ পাচক ৰস লাগে, সেই দুটাৰ নাম আপোনালোকে জনাটো প্ৰয়োজন। সেই দুটাৰ নাম হৈছে ট্ৰেপচিন, টট ৰকাৰে ট্ৰ, ট্ৰেপ, ট্ৰেপচিন আৰু পেপচিন, এই দুটাই প্ৰটিন পাচন কৰে। ৱৰ্ল্ড কাপ, ওমেন ৱৰ্ল্ড কাপ T20ত, এইটো 2018 T20ত কোনখন দেশে জয়লাভ কৰিছে, তো এইখন হৈছে ৱেষ্ট ইণ্ডিজ। ইয়াৰ পিছৰ 13 নম্বৰটো, 2017ৰ সাহিত্যৰ নবেল বঁটা কোনে লাভ কৰিছিলে, তো এইটো গোটেই সহজ, কাজুহু ইচিগুৰু। এই প্ৰশ্নটো মই আপোনালোকক আগবঢ়াইছোঁ, এই জি এছৰ ছেশ্যন যদি চাইছে তাতে পাই যাব। ইয়াৰ পিছতো যে বৰ্তমান ভাৰতবৰ্ষৰ বিত্তমন্ত্ৰী কোন, বৰ্তমান ভাৰতবৰ্ষৰ বিত্তমন্ত্ৰী হৈছে পীয়ুষ গোৱেল। পীয়ুষ গোৱেল বৰ্তমান ৰেলমন্ত্ৰীও হয় তেওঁ। এই একচুৱেলি আমাৰ বৰ্তমান
বিত্তমন্ত্রী আছিলে অরুণ জেটলি ডাঙরিয়া, তেওঁৰ অকণমান স্বাস্থ্য বেয়া হৈ আছে, সেই কারণে পীয়ূষ গোয়েল ডাঙরিয়ায় খন্তেকীয়াভাবে এই পদটো লৈছে, এই দায়িত্বখিনি তেওঁ লৈছে বর্তমান। নাগালেণ্ডৰ বর্তমান সিএম কোন? বর্তমান সিএম হৈছে নেফ্রিউ রিও। 8 মাৰ্চ 2018 তেওঁ নির্বাচিত হৈছে, নতুনকৈ নির্বাচিত হৈছে, আৰু ভালেকেইটাও আহিছে এনেকুৱা ধৰণৰ সিএম যিকেইটা কিছুদিন আগতে নির্বাচিত হৈছে। সাধাৰণতে মানুহৰ ৰক্তচাপ কিমান, অৰ্থাৎ ব্লড প্ৰেছাৰ 120/80 mm, ইয়াতকৈ বেছি হলে হাই ব্লাড প্ৰেছাৰ হয় আৰু ইয়াতকৈ তলত থাকিলে লো ব্লাড প্ৰেছাৰ বুলি ক'ব পাৰোঁ। এইবাৰ প্ৰশ্নটো চাব, এইটোত কৈছে যে এনজাইম ক'ত উৎপন্ন হয়। এনজাইম উৎপন্ন হয় ৰাইবজম নামৰ, এই যিটো আমাৰ শৰীৰৰ এটা অংশ, এই ৰাইবজম নামৰ বস্তুখিনিত এনজাইম উৎপন্ন হয়। এইটোৰ ওপৰত মই বিশেষ বেছি নকওঁ কাৰণ এইটোৰ ওপৰত মোৰ ইমান নলেজ নাই, ছায়েন্সৰ মই ষ্টুডেণ্ট নহয়। একচুৱেলি চাব আৰবিচিৰ জীৱনকাল কিমান, আৰবিচিৰ জীৱনকাল অৰ্থাৎ ৰেড ব্লাড চেল, ইয়াৰ জীৱনকাল হৈছে 120 দিন, অৰ্থাৎ 4 মাহ বুলি ক'ব পাৰোঁ। ইয়াৰ পিছতো হৈছে ট্ৰান্সফৰ্মাৰে কেনেকুৱা বিদ্যুতৰ ক্ষেত্ৰত কাম কৰে, ট্ৰান্সফৰ্মাৰে কি কৰে, এচি অৰ্থাৎ এল্টাৰনেটিভ কাৰেণ্টৰ ক্ষেত্ৰত কাম কৰে, আৰু কি কৰে মেইনলি ষ্টেপ আপ আৰু ষ্টেপ ডাউনৰ ক্ষেত্ৰত ইয়াৰ কাম, অৰ্থাৎ কম ভল্টেজৰ পৰা বেছি ভল্ট কৰা বা বহুত হাই ভল্টেজ আহে যেতিয়া, যেনে আমাৰ ট্ৰান্সফৰ্মাৰ যিবোৰ আমাৰ গাঁৱৰ বা বিভিন্ন ঠাইৰ সৰু সৰু ট্ৰান্সফৰ্মাৰ আছে, সেইবোৰে কি কৰে 11,000 ভল্টটো 1100 ভল্টলৈ বা 200-300 এনেকুৱা ভল্টলৈ কনভাৰ্ট কৰে। তামিলনাডুৰ বৰ্তমান ৰাজ্যপাল কোন, তামিলনাডুৰ বৰ্তমান ৰাজ্যপাল হৈছে বনোৱাৰীলাল পুৰোহিত, তেওঁ দুবছৰমান আগতে আমাৰ অসমৰো ৰাজ্যপাল আছিলে। এলাহাবাদ বেংকৰ MD এণ্ড CEO কোন, এলাহাবাদ বেংকৰ MD আৰু CEO হৈছে উষা আনন্দ সুব্ৰমণিয়ান, আৰু এওঁৰ কথা এটা কাৰণতে দিছে যে প্ৰশ্নটো ঠিক ডাইৰেক্টলি এনেকুৱাকৈ দিয়া নাই, এলাহাবাদ বেংকৰ MD আৰু CEO কোন বুলি এনেকুৱাকৈ দিছে যে দ্য ফাৰ্ষ্ট ওমেন চেয়াৰমেন অফ ইণ্ডিয়ান বেংকছ এছ'চিয়েশ্যন, সেইটো সুধিছে, মানে আমাৰ ইণ্ডিয়ান বেংক এছ'চিয়েশ্যন যিটো আছে IBA, তাৰে প্ৰথম এই মহিলা চেয়াৰমেনজন, অধ্যক্ষজন কোন, তেনেকুৱাকৈ আহিছিলে প্ৰশ্নটো। তো ইয়াৰ পিছৰটো চাওঁ, ভিটামিন চিৰ ৰাসায়নিক নাম লিখা, ভিটামিন চিৰ ৰাসায়নিক নাম গোটেই সহজ, এস্কৰ্বিক এচিড। 2018 কমনৱেলথ গেমছ ক'ত অনুষ্ঠিত হৈছিলে, এইটোতো কিমানবাৰ কিমান চেনেলত পাইছে আপোনালোকৰ হিচাপ নাই, গোল্ড কোষ্ট অষ্ট্ৰেলিয়াত হৈছিলে, আৰু এইখন কেই নম্বৰ কমনৱেলথ গেম, 21 নম্বৰ কমনৱেলথ গেম, আৰু যিটো 22 নম্বৰ কমনৱেলথ গেম সেইখন ক'ত অনুষ্ঠিত হ'ব, ইংলেণ্ডত অনুষ্ঠিত হ'ব। ষ্টেটোস্কোপ কোনে আৱিষ্কাৰ কৰিছিলে, এইটো হৈছে যিটো এই আমাৰ ডাক্তৰে যে বুকুত এটা হেৰি দিছে সেইটোৰ কথা কোৱা হৈছে, নিশ্চয় জানে আপোনালোকে, সেইটো কোনে আৱিষ্কাৰ কৰিছিলে, সেইটো আৱিষ্কাৰ কৰিছিলে লেন লেনেক, ৰেন লেনেক, RENELAENEC। ইয়াৰ পিছত হৈছে পানীত দ্ৰৱণীয় ভিটামিনবিধ চিনাক্ত কৰা, পানীত দ্ৰৱণীয় ভিটামিন দুবিধ আছে, ভিটামিন বি আৰু ভিটামিন চি, অন্য যিকেইটা আছে সেইকেইটা ৱাটাৰ চলিবল বা পানীত দ্ৰৱণীয় নহয়, সেইকেইটা ফেট চলিবল অৰ্থাৎ তেলত দ্ৰৱণীয়। এইবাৰ প্ৰশ্নটো আছে ইণ্টাৰপুলৰ মুখ্যালয় ক'ত অৱস্থিত, ইণ্টাৰপুলৰ মুখ্যালয় অৱস্থিত ফ্ৰান্সত, আৰু ইণ্টাৰপুল মানে কি, বা ইয়াৰ ফুল নেম আহিব পাৰে ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল পুলিচ অৰ্গেনাইজেশ্যন। তাৰোপৰি পিৰিয়ডিক টেবুল, অৰ্থাৎ মই এইটো কৈছোঁ আপোনালোকক, যিটো আমাৰ পৰ্যাবৃত্ত তালিকা, তাৰ পৰা এটা দুটা প্ৰশ্ন আহিছে, মেইনলি কি হয় পিৰিয়ডিক টেবুলত যিটো আছে সোণ বা আমাৰ কেলছিয়াম, অক্সিজেন, এইবোৰ কোন নম্বৰ স্থানত আছে, তেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছে। আৰু ইয়াৰ পিছৰ ছেশ্যনটোত মই আপোনালোকক মেথছ আৰু ৰিজনিঙৰ প্ৰশ্ন উত্তৰকেইটাৰ সমাধান আগবঢ়াম, তাৰোপৰি ভালেকেইটা GA আৰু কাৰেণ্ট এফেয়াৰ প্ৰশ্ন আছে, সেইকেইটা মই নেক্সট ছেশ্যনটোত আগবঢ়াম বাৰু আপোনালোকলৈ। তো ইয়াৰ পিছত আপোনালোকে যদি ক'ৰবাত ইয়াতকৈ বেছি প্ৰশ্ন পাইছে মোক কমেণ্ট ছেকশ্যনত জনাব পাৰে, আপোনালোকৰ যদি কিবা এডভাইচ আছে তেনেহ'লে সেইটো কমেণ্ট কৰি জনাব, বা কি ধৰণৰ প্ৰশ্ন বিচাৰে সেইটো জনাব পাৰে মোক। আজিলৈ ইমানখিনি, ধন্যবাদ।